নমস্কাৰ বন্ধুসকল, আপোনাক সকলোকে মই ইয়ৰ হেল্পাৰ ডিপচেঞ্জলৈ স্বাগতম জনাইছোঁ। আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়ৰ হেল্পাৰলৈ। তেনেহ'লে প্ৰথমে ক'লে আপোনালোকে বেকগ্ৰাউণ্ডটো অলপ বেলেগ বেলেগ পাই থাকিব, কাৰণ যেতিয়ালৈকে ভালকৈ এটা জেগাত ঠিক নকৰোঁ এই ৰুমটোত, তো সেইকাৰণে আপোনালোকে অলপ বেলেগ টাইপৰ পাই থাকিব। তো মেইন কথা হৈছে যে আপোনালোকে যোনটো ডি এইচ চি স্কলাৰশ্বিপটো কৰিছিলে, লগতে এন এছ পি কৰিছিলে, যোনটো ডি এইচ চি অসম চৰকাৰৰ ফালৰ পৰা বা অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা যোনটো ওলাইছিলে, ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ ফালৰ পৰা ওলাইছিলে ডি এইচ চি স্কলাৰশ্বিপটো, তো সেই যোনটো স্কলাৰশ্বিপটো আছিলে সেই স্কলাৰশ্বিপটো যোনসকলে এপ্লাই কৰি তেখেতসকলে বহুত বেছি কমেণ্ট আহিছে যে তেখেতসকলে যোনটো নিজৰ স্কলাৰশ্বিপটো ষ্টেটাছটো আপোনালোকে কেনেকৈ চাব পাৰিব। কাৰণ যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল আছে তাত আপোনালোকে নিজৰ ষ্টেটাছটো ক'ত ক'ত ভেৰিফিকেশ্যন হৈ আছে, কি হৈ আছে, সকলোখিনি আপডেট পাই থাকে, মেছেজৰ যোগেদিও পাই থাকে, নিজৰ ষ্টেটাছ চেক কৰিও পাই থাকে। কিন্তু এই যোনটো ডি এইচ চি স্কলাৰশ্বিপটো কোনো ধৰণৰ মেছেজো অহা নাই আৰু কোনো ধৰণৰ কি হৈছে আপোনালোকে ষ্টেটাছো চেক কৰিব পাৰে। তো বহুতো বেছি কমেণ্ট আহিছিল যে ডি এইচ চি যোনটো স্কলাৰশ্বিপ আছে সেই স্কলাৰশ্বিপটো ষ্টেটাছটো কেনেকৈ চেক কৰিব পাৰে। আৰু এই কমেণ্টবিলাকৰ ৰিপ্লাই মই এটা কাৰণে কৰোঁ, কাৰণ কোনো ধৰণৰ ধৰক ছিষ্টেম নাইকিয়াৰ কাৰণে, কোনো ধৰণৰ চাব নোৱাৰি কাৰণে মই ৰিপ্লাই কৰা নাছিলোঁ। যে আপোনালোকে কৈছিলোঁ যে কিবা আপডেট পালে মই জনাম, কাৰণ মই বহুদিন আগতেই মেইল কৰি থৈছিলোঁ ডি এইচ চি যোনটো মেইল দি দিয়া নহয় ইমেইলকেইটা দি থৈছিলে, তাত মেইল কৰি থৈছিলোঁ যে কেনেকৈ যে মই নিজৰ এপ্লিকেশ্যন মই এপ্লাই কৰিছোঁ আৰু এপ্লাই কৰা মই ষ্টেটাছটো কেনেকৈ চেক কৰিব পাৰিম, তো মেইল কৰি থৈছিলোঁ। কিন্তু মোৰ মেইলত কোনো ধৰণৰ ৰিপ্লাই অহা নাই। যোনটো হেল্পলাইন নাম্বাৰ বা কণ্টেক্ট আছে বুলি নাম্বাৰ আছে, নাম্বাৰবিলাকত ফোন কৰিছোঁ, নাম্বাৰটোত ফোন কৰিছোঁ, তো সেই নম্বৰটো কোনো ধৰণৰ কল ৰিচিভ নকৰে। তো সেইকাৰণে মই বোলো আহিলে জনাম বুলি আপোনাক ৰিপ্লাইবিলাক দিয়া নাছিলোঁ। কিন্তু আজিও বহুত বেছি কমেণ্ট আহিছে, সেইকাৰণে মই ভাবিলোঁ এটলাষ্ট আপোনালোকক কৈ দিয়াটো ভাল যে কি হৈ আছে। তো মেইন কথা যে যোনটো ডি এইচ চি স্কলাৰশ্বিপটো আছিলে সেইটোতো বহুতে এপ্লাই কৰিলে, কিন্তু তাত কোনো ধৰণৰ যোনটো ৱেবছাইট আছে, পোনপ্ৰথমেতো কৈ লওঁ ডি এইচ চি যোনটো ৱেবছাইট আছে, সেই ৱেবছাইটত কোনো ধৰণৰ ইয়াত মানে আপোনালোকৰ হেৰি নাইকিয়া, যে কোনো ধৰণে ধৰক এনেকৈ যদি কাষত যেনেকৈ ওলাই থাকে যে ষ্টেটাছ কেনেকৈ চেক কৰিব, কোনো ধৰণৰ ওলাই নাথাকে বা কোনো ধৰণৰ অপশ্যনে নাই যে ষ্টেটাছ কেনেকৈ চেক কৰিব পাৰে নিজৰ স্কলাৰশ্বিপখনৰ কাৰণে। তো সেইকাৰণে ইয়াত মানে মেইন কথা হৈছে কোনো ইয়াৰ যোনটো ষ্টেটাছটো আছে সেই ষ্টেটাছটো চেক কৰিব পৰা নাই। লগতে চাওক মই আপোনাক দেখাই দিছোঁ, যদি আপোনালোকে স্কলাৰশ্বিপটো ডাইৰেক্ট ক্লিক কৰে, স্কলাৰশ্বিপটো যদি আপুনি ক্লিক কৰে, ক্লিক কৰাৰ লগে লগে আপোনাৰ কি হয়, আপোনাৰ যোনটো স্কলাৰশ্বিপটো দুটা পি ডি এফ আছিলে, এটা আছিলে কম্বাইনমেণ্ট স্কলাৰশ্বিপ আৰু এটা আপোনালোকৰ হেৰিসকলৰ কাৰণে আছিলে সেইটো স্কলাৰশ্বিপ। তো স্কলাৰশ্বিপ দুটাৰ পি ডি এফ কেইটা আহিছে আৰু এপ্লাই নাই অপশ্যনটো আহে, কিন্তু এপ্লাই বাটন কৰিব নোৱাৰে, এপ্লাইটো যিহেতু ডেট গুচি গ'ল, কিন্তু এপ্লাই কৰিব নোৱাৰে, বা যিকেইটা পি ডি এফ কেইটা আহে, কিন্তু তাত কোনো ধৰণৰ চেক ষ্টেটাছ বা এনেকুৱা টাইপৰ কোনো ধৰণৰ মানে ধৰক লিংক নাইকিয়া এই যোনটো ৱেবছাইটটো আছে গভৰ্ণমেণ্টৰ ফালৰ পৰা যোনটো ৱেবছাইটটো আছে। তো সেইকাৰণে আপোনালোকে নিজৰ ষ্টেটাছটো চেক কৰিব নোৱাৰে। তাত আপোনালোকে যদি কণ্টেক্টত ক্লিক কৰে, কণ্টেক্টত ক্লিক কৰা কিছুমান নম্বৰ পাব, অফিচৰ নাম্বাৰটো আছে বা এড্ৰেছটো দিয়া আছে, তাৰপিছতে মেইল দুটা ইমেইল দি থোৱা আছে, মই দুটা ইমেইলতে ইমেইল কৰি থোৱা আছে যে কেনেকৈ চেক কৰিম, তো কোনো ধৰণৰ ৰিপ্লাই পোৱা নাই। তো আপোনালোকৰ নাম্বাৰকেইটা মই বা ইমেইলকেইটা যোনকেইটা আছে সেইকেইটা মই ডেছক্ৰিপশ্যন দি দিওঁ আপোনালোকে, তাৰপৰা যদি আপোনালোকে নিজে ইমেইল কৰিব পাৰে ইমেইল কৰিব পাৰে। মই ভাবিছিলোঁ এটা যে ফোন কৰি পেলাই কল একৰ্ডিংটো কি কয়, কেনেকৈ চাব পাৰে তেখেতে হ'লে কৈ দিব, সেইটোকে আপোনালোকক জনাই দিম বুলি ভাবিছিলোঁ, বাট কোনো ধৰণৰ কল ৰিচিভ নকৰে। তো সেইকাৰণে মই লেট কৰিছিলোঁ যে ডি এইচ চি স্কলাৰশ্বিপ পিছত দিম, কিন্তু আপোনালোকে সুধি থকাৰ কাৰণে জাষ্ট মই কৰিবলৈ চেষ্টা কৰিলোঁ। যোনটো ডি এইচ চি স্কলাৰশ্বিপ আছে তাৰ যোনটো মানে ধৰক আপোনালোকৰ ষ্টেটাছটো সেইটো চেক কৰিব পৰা কোনো ধৰণৰ সুবিধা নাইকিয়া, হয়তো আপোনালোকৰ মোবাইলতে আহি থাকিব মেছেজ, নহ'লে আপুনি যোনটো ইমেইল আছে ইমেইল কৰিব, যোনটো কিছুমান বেলেগ নাম্বাৰো আছে, কিছুমান অফিচাৰবিলাকৰ নাম্বাৰ, সেইবিলাক নাম্বাৰটো ফোন কৰি পেলাই ষ্টেটাছ চেক কৰিবৰ কাৰণে ধৰক ফোন কৰিবলৈ ভাল লগা নাইকিয়া মানে যোনটোৰ ছাইটটোৰ। কিন্তু আপোনালোকে যোনটো মেইন হেল্পলাইন নাম্বাৰটো আছে বা যোনটো আপোনালোকৰ অফিচৰ যোনটো ধৰক টেলিফোন নাম্বাৰটো তাত কল কৰিলে কোনো ধৰণৰ ৰিচিভ নকৰে। তো সেইকেইটা নাম্বাৰ যদি আপোনালোকে কল কৰিম বুলি ভাবিছে, সেইটা নাম্বাৰ মই তাৰ ডেছক্ৰিপশ্যন দি দিওঁ, আপোনালোকে তাৰ পৰা কল কৰিব পাৰিব। তো জাষ্ট আপোনালোকে জনাই দিবলৈ চেষ্টা কৰিলে ভিডিঅ' যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে। আৰু যদি মই কিবা ফাৰ্ডাৰ ডিটেইলছ যদি কিবা পাওঁ যে এনেকৈ চেক কৰিব লাগে, কাৰণ এতিয়ালৈকেতো নাই, যদি আপোনালোকে কিবা পাওঁ ইমেইলকেইটা যদি ৰিপ্লাই পাওঁ বা কল যদি ৰিচিভ কৰে আপোনালোকক জনাই দিম। তদুপৰি ইমানখিনি ভিডিঅ' সকলোকে ধন্যবাদ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰি দিব। তো বাই বাই।